পৰিচিত ইংৰাজী বাদ্যযন্ত্ৰ। কাজিৰঙা দগাঁৱৰ এজন সংস্কৃতিৰ সাধক তথা ঘৰতেই ঢোলপেঁপা বগলা সুতুলি আদি তৈয়াৰ কৰি বিভিন্ন ঠাইত পঠিয়াবলৈ সক্ষম হোৱা শিল্পী যুগগুৱৈয়ে ঘৰতেই বিদেশী পৰ্যটকৰ আগত বিহুৰ বাদ্যযন্ত্ৰসমূহ বজায় আৰু অসমীয়াৰ বিহুৰ বাদ্যৰ মাতত আকৰ্ষিত হৈ বিদেশী পৰ্যটকেও বজাবলৈ আগ্ৰহ প্ৰকাশ কৰে। ঢোলপেঁপা বগলা সুতুলি টকাৰ মাতত আপ্লুত বিদেশী পৰ্যটক। ইংলেণ্ডৰ পৰা অহা বিদেশী পৰ্যটকে বজাইছে বিহুৰ বাদ্য ঢোল পেঁপা গগনা টকা সুতুলি আদি। বিদেশী পৰ্যটকে কাজিৰঙাৰ গাঁৱে গাঁৱে চকু ফুৰাইছে অসমীয়া শিপিনীৰ তাঁত সলনি। এৰী কাপোৰ আৰু এৰী পলু পালনৰ প্ৰকৃতি দৰ্শন কৰিবলৈ চাইও আগ্ৰহ হৈছে বিদেশী পৰ্যটক। You have to blow the air like that, like this. Across the top. You have to put here. No. They make with they can make by the mud.